বি টি চিৰ পইচা ইউজ কৰিব পৰা নাই প্ৰমোদ বড়ো অসম চৰকাৰ ধাৰ লৈ পাৰে হাহাকাৰ হৈ গল এতিয়া আমাৰ পইচা থকাটোহে প্ৰমোদ বড়ো ডাঙৰীয়াই ইউজ কৰিব পৰা নাই আৰু এইবোৰ মাইনোত বি টি আৰ একৰ্ডৰ দফাবিলাক নিগেটিভ চেণ্টেঞ্চ আছে এইবোৰ কথা হয় বুলি প্ৰমোদ বড়ো ডাঙৰে সদনত কৈ লৈছে যিহেতু মোৰ নিজৰ মাতৃ ভাষা দি প্ৰেছমিট বা সংবাদ মাধ্যমৰ যোগেদি কেইটামান কথা মই অফিচিয়েলি জনাইছিলোঁ আৰু ৰাইজক অৱগত কৰিছিলোঁ এই কথাবিলাক আপোনালোকে বুজি পোৱা নাই এছামিছত কৈ দিলেই ভাল আছিল বুলি আপোনালোকে মোক অনুৰোধ কৰিছে তাৰ বাবে মই আপোনালোকৰ অনুৰোধ মই নাকচ কৰিব খোজা নাই আপোনালোকৰ ভাষা দি এছামিচ দি মই ক'বলৈ লৈছোঁ কথাটো হ'ল যোৱা বি পি এফৰ শাসনৰ সময়ত মাননীয় ই এম ৰাজীৱ ব্ৰহ্ম ডাঙৰীয়াই পি এম কেছ ৱাই বুলি এটা প্ৰজেক্ট বি টি চিত আনিবৰ কাৰণে দিল্লীত প্ৰপজেল পঠাইছিলে এই প্ৰপজেলৰ পইচা ইতিমধ্যে বি টি চিত আহি গ'ল এতিয়াতো প্ৰমোদ বড়ো তেখেতৰহে গভমেণ্ট হ'ল আৰু হাগ্ৰামা মহিলা নেতৃত্ব দিয়া বি পি এফ চৰকাৰ নাই এতিয়া এই পইচা যিটো হাণ্ড্ৰেড স্কীম বুলি কয় এই পইচাটো এই ফাণ্ডটো বি টি চিৰ থকা ৰাইজক বা বি টি চিৰ থকা কণ্ট্ৰেক্টৰবিলাকক নিদিয়াকৈ এশটা স্কীমৰ চল্লিছটা স্কীমটো বি টি আৰৰ বাহিৰত কণ্ট্ৰেক্টৰবিলাকক দিছে বুলি মই প্ৰমাণ পত্ৰ সহকাৰে সংবাদ মাধ্যমৰ যোগেদি অৱগত কৰিছে এশ ক্ৰৰকৈ অধিক এশ ক্ৰড়তকৈ অধিক চল্লিছটা স্কীম বৰ্তমান মোক দিয়াটো চল্লিছটা আৰু আছে একশটা স্কীমৰ মাজত চল্লিছটা স্কীমটো বি টি আৰৰ বাহিৰৰ কণ্ট্ৰেক্টৰবিলাকক এই মাননীয় প্ৰমোদ বড়ো ডাঙৰে দিছে নলবাৰী ধেমাজি গুৱাহাটী গোৱালপাৰা বিলাচীপাৰা আৰু ৰঙিয়া হা বৰপেটা শোণিতপুৰ যোৰহাট এই বিভিন্ন ডিষ্ট্ৰিক্টৰ পৰা বি টি চিৰ বাহিৰৰ ডিষ্ট্ৰিক্টৰ কণ্ট্ৰেটাৰবিলাকক দিয়া হৈছে বুলি মই ৰাইজক অৱগত কৰিছোঁ আৰু এই মই অকল কথা দি মই কোৱা নাই গোটেই লিষ্টটো যিহেতু অফিচিয়েলে অফিচিয়েল হিচাপে মোক দিছে এই গোটেই লিষ্টটো মই ৰাইজক অৱগত কৰিছোঁ দেখাইছোঁ এইখিনি কথা সেইকাৰণে মই ক'ব খুজিছোঁ প্ৰমোদ বড়ো ডাঙৰীয়াক এছামিছেই হওক বাঙালীয়ে হওক আদিবাসীয়ে হওক মাৰোৱাৰীয়ে হওক গোটেই বি টি আৰৰ থকা ৰাইজবিলাকে সহায় কৰি ফেলে এই ইউ পি পি এলৰ কাৰণে লাগি আছে ন ডাউট বি পি এফত শাসনৰ সময়ত কৰা কণ্ট্ৰেক্টাৰবিলাকক দিব নালাগে কিন্তু নিজৰ ইউ পি পি এলত কষ্টও কৰি পেলাই বা বিজেপিত থকা কণ্ট্ৰেক্টৰবিলাক আছে সম্বন্ধ থকা লিংক আছে ইউ পি পি এলত থকা কণ্ট্ৰেক্টৰবিলাক আছে লিংক আছে তেখেতসকলক দিয়ক বি টি চিৰ কাৰণে যিবিলাক কষ্ট কৰি আছে বা বি টি আৰৰ ইলেকশ্যনৰ কাৰণে বাঙালীয়ে হওক নেপালী হওক আদিবাসী হওক মুছলিম হওক মাৰোৱাৰী হওক প্ৰমোদ বড়োৰৰ লগত থাকি যিটো ইলেকশ্যনত সহায় কৰি আছে তেখেতসকলক দিয়ক বুলিহে মই কৈছোঁ কিয় বি টি আৰৰ বাহিৰত কিয় দি আছে বুলি মই প্ৰমোদ বড়ো ডাঙৰীয়া গভমেণ্টক মই এই মানে জনাইছোঁ আৰু অনুৰোধ কৰিছোঁ আপোনালোকৰ কোনোবা বড়োৱেই হওক বাঙালীয়ে হওক নেপালীয়ে হওক মাৰৱাৰীয়ে হওক মুছলিমেই হওক আপোনাৰ লগত থাকি ফালে যিটো ইলেকশ্যনত আপোনাৰ সহায় কৰি আছে তেখেতসকলক দিয়ক বাহিৰৰ কণ্ট্ৰেটাৰবিলাকক দিব নালাগে বুলিহে মই কৈছোঁ যোৱাকালিৰ কথা এইটোৱে এতিয়া আৰু দুই নম্বৰত মই কৈছিলোঁ যে একশ চল্লিছ কোটিৰকৈ অধিক একশ চল্লিছ কোটিৰকৈ অধিক বি টি চিৰ পইচা ইউজ কৰিব পৰা নাই প্ৰমোদ বড়ো ডাঙৰ গভমেণ্ট বি টি চিত কৰিবলগা কাম নাই নেকি মই কৈছিলোঁ যিহেতু এন এক্স এন ডি বি ৰ লগত চুক্তি হৈ গ'ল তেখেতসকলে একোৱেই পোৱা নাই তেখেতসকলক এই একশ চল্লিছ কোটিটো আই বি এছ ডি ফালে তেখেতসকলৰ পাব লগা এই ৰিহাবিলিটেশ্যনটো সম্পূৰ্ণ কৰক বুলি মই যোৱাকালি কৈছিলো স্কুল ৰিপেয়াৰিং আছে কৰি দিয়ক ৰাস্তা বনাব লগা আছে কৰি দিয়ক ষ্টুডেণ্টবিলাকক অনেক চাট জালাত ভুগি আছে তেখেতসকলক দিয়ক এই একশ চল্লিছ কোটিটো কিয় এনে কাম নাই বুলি চৰকাৰে কিয় কৰি দিয়া নাই এনে একশ চল্লিছ কৰৰ কিয় কৰিব পৰা নাই লাগে এই কিবা এটা প্ৰগ্ৰাম কৰক আগৰ যেনেকুৱা এই কিবা কিবি প্ৰগ্ৰাম কৰি পেলাই পইচা ইউজ কৰিছিলে এনেকৈ কৰি দিয়ক হা মানুহ পইণ্য পাব ভাল পাব লোকেলৰ মানুহ পইচা পাব এনেই কিয় আৰু নকৰাকৈ একশ চল্লিছ কোটি বিনা খৰচা নকৰাকৈ কিয় থাকিলে উন্নয়ন ক'ত কৰিব উন্নয়ন নমুনা কি পইচা কোন কোনটো বা গভমেণ্টত দেখা পাইছে নেকি পইচা ইউজ কৰিব নোৱাৰা অসম চৰকাৰ ধাৰ লৈ পৰে হাহাকাৰ হৈ গ'ল এতিয়া আমাৰ পইচা থকাটোহে প্ৰমোদ বড়ো ডাঙৰীয়াই ইউজ কৰিব পৰা নাই এই কথা যোৱাকালি মই ৰাইজক অৱগত কৰিছিলোঁ বেলেগ আৰু আন বেলেগ কথা নাই আৰু কৈছিলোঁ যে দিল্লী যে বি টি আৰ একৰ্ডৰ দফাবিলাক ক্লজেছবিলাক নিগেটিভ চেণ্টেঞ্চত এই মাইনুজ পঠাইছিলে এইবোৰ কথাটো প্ৰমোদ বড়ো ডাঙৰীয়াই সদনত হয় পঠোৱাটো হয় দিল্লীয়ে যে মাইনুজ পঠাইছে আৰু এইবোৰ মাইনো বি টি আৰ একৰ্ডৰ দফাবিলাক নিগেটিভ চেণ্টেঞ্চ আছে এইবোৰ কথা হয় বুলি প্ৰমোদ বড়ো ডাঙৰে সদনত কৈ লৈছে বুলি মই অৱগত কৰিছিলোঁ বেলেগ কথা আৰু কোৱা নাই মই ভাবিছোঁ আৰু অনুৰোধ কৰিছোঁ বি টি আৰৰ যিমান জাতি জনগোষ্ঠী আছে প্ৰমোদ বড়ো ডাঙৰৰ লগতো আছে তেখেতসকলে প্ৰমোদ বড়োৰ পৰা কিবা এটা পাম বুলি আশা কৰি কষ্টও কৰি আছে তেখেতসকলক দিয়ক হা বাহিৰত কি উ দি আছে মামলাতো কি ৰহস্য কি এইবোৰ কথাই মই ৰাইজৰ আগত প্ৰশ্ন কৰিছো হা এইখিনি কথা মই কলো থেংক ইউ